সুরাপায় সকলের কারণে এটা বিশেষ পরামর্শ আগতে যদি দুই তিন পেগ খাইছিল এতিয়া এটা পেগ কমাই খাওক কারণ সরকারে কাইলৈ পৰা আৰু ৰেহাই নিদিয়ে তলি উদং করার যদি মন নাই তেনেহলে এটা পেগ কমকৈ খুৱাই ভাল কিন্তু কিয় লৈছে এই পদক্ষেপ চাও কোনোবাই কয় পিঁয়াজ কমাই খাওক কোনোবাই কয় মিঠাতেল কমাই খাওক এইবার মন্ত্রী আচলতে ধরলে কলে আগতে তিনি পেগ খাইছিল যদি এতিয়া দুপেগ খাওক আগতে তিনি পেগ খালে এতিয়া দুই পেগ খাব পয়সা তো কিনব লাগিব নহয় তো দুই পেগ খালে তো স্বাস্থ্যটা ভালে থাকিব পালে বুলিয়ে বেশিকৈ খালে কিন্তু এবার তলি উদং হব মন্ত্রীয়ে কৈছে যেতিয়া কথাটো শুনক আপোনাৰ বাবেও ভাল পৰিয়ালৰ বাবেও ভাল আগতকৈ এটা পেগ কমাই খালেই জানিবা কিটো হল কাইলৈৰ পৰা সুৰাৰ দাম বাঢ়িব সুৰাৰ দোকানত ভিৰ কমিব কাৰণ চৰকাৰে এইবাৰ সুৰাৰ দাম বৃদ্ধি কৰিছে কাইলৈৰ পৰা প্ৰায় প্ৰতিটো ব্ৰেণ্ডৰে মূল্য বৃদ্ধি পাব কম দামীৰ পৰা বিলাসী সুৰালৈকে সকলোৰে একেলগে মূল্য বৃদ্ধি হ'ব পিছে কেৱল ৰাজহৰ কথাই ভবা নাই চৰকাৰে ভাবিছে জনস্বাৰ্থৰ কথাও কাৰণ দাম বাঢ়িলে সুৰাপানৰ মাত্ৰা কমিব সুৰাৰ দাম অলপ বৃদ্ধি হ'ব কিন্তু যেনেকুৱা খবৰটো আহিছে যে 65% বৃদ্ধি হ'ব ঠিক তেনেকুৱা নহ'ব মূল কষ্টিঙৰ ওপৰত যিটো কোম্পানীয়ে কষ্টিং দিয়ে তাৰ ওপৰত দামটো বৃদ্ধি হ'ব 100 টকাৰ প্ৰডাক্টটো আজি যিটো 100 টকাই বিক্ৰী হৈছে সেইটো হয়তো মেক্সিমাম 115লৈকে যাব পাৰে মেক্সিমাম আৰু এইখিনি বৃদ্ধি কৰাৰ প্ৰয়োজনীয়তাও আছিল যে চৰকাৰে ৰেভিনিউৰ কাৰণে চোৰা চলি থাকক এইটো আমি বিচৰা নাই চোৰা সেৱনৰ মাত্ৰা যাতে কমি আহে অলপ যদি আমি কষ্টিংটো বাঢ়ে তেনেহ'লে কি হ'ব যে অলপ খোৱাৰ যি টেণ্ডেঞ্চি যিসকল খাই থাকে তেওঁলোকৰ মানে এইটো অলপ অলপ হয়তো বা খোৱাৰ লিমিটটো কমিব খোৱাৰ লিমিটটো কমা মানে কি তেওঁৰ হেল্থটো অলপ ভাল থাকিব অৱশ্যে সুৰাৰ দাম 65% বাঢ়িব বুলি যি ধৰণৰ প্ৰচাৰ চলিছে তেনে প্ৰচাৰ সম্পূৰ্ণ সত্য নহয় সুৰাৰ দাম বৃদ্ধিৰ আচল কথা ব্যাখ্যা কৰিলে আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ আৰু হীৰক জ্যোতিমালাকাৰ নিউজ 18 অসম নৰ্থ ইষ্ট আজনৰ